Bongaigaon, Parthitto Kendrick Hongkat. Hangkhot Phoni Bhushan or Prakhyapatittomulok Bhumika. Hangkhot Potnik Parthitto Pradanor Babe, Uthi Pori Lagise Ekangsho. Ansolik Committee Netritto Prolobhito Korise Phoni Bhushan Chowdhurie. Ekangshok Hangkhot Buji Kam Pradanor Dup Dise Hangkhot Phoni Bhushane. E Obhijog Amar Nohoy. এই অভিযোগ উত্থাপন কৰিছে খোদ বঙাইগাঁও জিলা অগপৰ সাধাৰণ সম্পাদক সৈলেন সরকারে উপনিৰ্বাচনৰ বাবে কুসকাৱা চলি থকা সময়তে সৈলেন সরকারৰ কেপাত বিস্ফোৰক অভিযোগে উদঙাইছে বঙাইগাঁও অগপৰ আভ্যন্তৰীণ কণ্ডল গতে ৰাইজ নহয় সভাপতি সম্পাদকসকলক তা মানে এটা পলভিত কৰি যে সাংসদ পুঁজি যদি লাগে তোমালোকক তেতিয়া হলে আমাৰ মাননীয় সাংসদৰ পত্নীক পাঠিত্বৰ কাৰণে আপোনালোকে সমৰ্থন আগবঢ়াব লাগিব আৰু তেতিয়া হলে আপোনালোককলে এই সাংসদ পুঁজিৰ পুঁজিও পাব আৰু আপৰে ইপৰে সাংসদ গৰাকীক পাব বঙাইগাঁও উপনিৰ্বাচনৰ পাঠিত্বৰ দৰত সৰসাত আছে অগপৰ দুটা নাম সৰসাত দীপ্তিময় চৌধুৰী আৰু সৈলেন সরকারৰ নাম তেনে স্থলত সৰসাত থকা সৈলেন সরকারৰ এনে অভিযোগে বহন কৰিছে বিশেষ তাৎপৰ্য পাঠিত্ব প্রদানৰ ক্ষেত্ৰত সাংসদ ফণি ভূষণ চৌধুৰীয়ে পক্ষপাতিত্ব কৰি দীপ্তিময় চৌধুৰীৰ সপক্ষে আঞ্চলিক কমিটিৰ নেতৃত্বক প্ৰলোভিত কৰাৰ অভিযোগ সৈলেন সরকারৰ সাংসদ পত্নীক পাঠিত্ব প্ৰদানৰ বাবে দলত একাংশ ঠিকাদাৰে সক্ৰিয় ভূমিকা গ্ৰহণ কৰাৰো অভিযোগ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বিৰুদ্ধে পৰিয়ালবাদৰ বিৰোধ কৰা ফণি ভূষণ চৌধুৰীয়ে এতিয়া পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ সূচনা কৰিব বিচৰা বুলি কৰিলে বিস্ফোৰণ আমাৰ প্ৰতিষ্ঠাপক সভাপতি আমার প্রফুল্ল মহন্তর ঘনীয়কর সময়ত আমার এই ফণি চৌধুরী আমার ফণিদা আর দীপক দাস কুমার দীপক দাস একটকল দুইটাই বিরুদ্ধাচরণ করেছিল কিন্তু আমি জানো বৃহৎ অংশক রাইজে তার মানে পরিয়াল কেন্দ্রিক হওয়াটা বিচার নাই আর একঘামী হওয়া বলেও বহুতে মত প্রকাশ করেছে উল্লেখযোগ্য যে পার্থিত কেন্দ্রিক সংঘাতর বাবে জিলা অগপর প্রতিষ্ঠা দিবসর সমান্তরালভাবে দলের আঞ্চলিক সমিতিয়ে সুকিয়াকৈ পাতিলে প্রতিষ্ঠা দিবস চাৰিটা দশকে বঙাইগাঁৱত অগপৰ ভেটি সুদৃঢ় কৰি ৰখা ফণি ভূষণ চৌধুৰীৰ বিৰুদ্ধে উঠা এই অভিযোগে অস্বস্তিত পেলাইছে এতিয়া জাতীয় দলটোত প্ৰাৰ্থিত্ব কোনে পাই নাপায় আজিৰ দিনটোত ক'ব পৰা নাযাব প্ৰাৰ্থী বাছনি কৰাৰ ক্ষেত্ৰত তিনিজনীয়া কমিটি এখন গঠন কৰি দিছিলে তিনিজনীয়া কমিটিখনকো সলিল চৰকাৰ ডাঙৰীয়া পক্ষ পাতিত বুলি কৈছে তেৰজনীয়া কমিটিখনৰ ওপৰতো তেওঁৰ তাৰমানে আস্থা নাই গতিকে তেৰজনীয়া কমিটিখনে এতিয়া তেওঁলোকে ৰিপৰ্ট দিব নিৰ্বাচন ঘোষণা হোৱাৰ পিছত তেওঁলোকে ৰিপৰ্ট দিব সময়ৰ কটাই কথাবিলাকে স্পষ্ট হ'ব গতিকে মই অযথা বিতৰ্ক কৰিব বিচৰা নাই দলৰ মাজতে চলা বোকা চটিওৱা ৰাজনীতিয়ে উপ নিৰ্বাচনত বিৰূপ প্ৰভাৱ পেলোৱাৰ সম্ভাৱনাও নুই কৰিব নোৱাৰি উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ